নমস্কাৰ বন্ধু বান্ধৱী সকল, পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছো। আৰু তাৰ আগতে যদি আপোনাক আমাৰ এই চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষৰ থকা বেলেগ বন্ধু প্ৰেছ কৰি অল কৰি থ'বলৈ একেবাৰে নাপাহৰিব, কিয়নো মই যেতিয়াই নতুন নতুন আপডেট ভিডিঅ'সমূহ আপলোড কৰোঁ তেতিয়া পোনপ্ৰথমতে আপোনালোকে চাব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, আজিৰ আপডেট ভিডিঅ'টো হৈছে আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী অৰ্থাৎ বিহৰবাৰী আৰ্ট ফাষ্টত অভিনয় কৰি থকা অসমৰ জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেট অৰ্থাৎ মোহনা চৰিত্ৰত ৰূপায়ণ কৰি থকা তো দীপজ্যোতি কেটৰ এটা নতুন মিউজিক ভিডিঅ' ইতিমধ্যে ইউটিউবত আপলোড হৈ গৈছে। আপোনালোকে ইতিমধ্যে ভালেখিনি মৰম চেনাই দিছে আৰু আৰু বেছিকৈ মৰম চেনাই দিব বুলি আশা কৰিলোঁ। আৰু এই মিউজিকটোৰ নাম হৈছে প্ৰেমলতা অৰ্থাৎ দীপজ্যোতি কেট আৰু জ্যোতিষ্ময় তেওঁ জ্যোতিষ্ময় কেওতে এই মিউজিক ভিডিঅ'তে দুয়োটাই কণ্ঠদান কৰিছে। বহুত বেছি ভাল লগা হ'বলৈ গৈছে আৰু আপোনাক সকলোৱে শুনিছে আৰু মিউজিক ভিডিঅ'টো বহুত বেছি ভাল লাগিছে, ময়ো শুনিছোঁ। আৰু তাৰ আগতে চাই লওঁ আহক এই মিউজিক ভিডিঅ'টো কেনেকুৱা ধৰণৰ হয়, কেনেকুৱা লাগে। দাদাহে গধূলি আনে নানে ফুলি বৌৰাজলি মৰমো হৈ পুতলি তিনিটাও আহিলে নকৰিবা ধেমা। আৰু শুনিলে আপোনালোকে এই মিউজিকটো কেনেকুৱা ধৰণৰ হ'ব অৰ্থাৎ কেনেকুৱা লাগিছে, অৰ্থাৎ বহুত বেছি ধুনীয়া হ'বলৈ গৈ আছে আৰু বহুত বেছি ধুনীয়া লাগিছে। আপোনাক সকলোৱে শুনিছে আৰু মৰম চেনাই দিছে আৰু অতি সোনকালে এই মিউজিক ভিডিঅ'টো চাগে আমাৰ মাজলৈ আহিব, গতিকে আপোনাক সকলোৱে মৰম চেনাই দিব বুলি আশা কৰিলোঁ। যিহেতু আমাৰ সকলোৰে মৰমত অৰ্থাৎ দীপজ্যোতি কেট মোহনে এই মিউজিক ভিডিঅ'টো মিউজিকটো গাইছে, অৰ্থাৎ বহুত বেছি ধুনীয়া লাগিছে শুনি আপোনালোকক শুনিছে আৰু অতি কমৰ ভিতৰতে এই মিউজিক ভিডিঅ'টো আমাৰ মাজলৈ আহিব বুলি আশা কৰিলোঁ। আৰু আপোনালোকৰ মাজলৈ যিহেতু আপুনি মই ভিডিঅ' দিব পৰা নাছিলোঁ সেইবাবে আপোনালোকক মই ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। আৰু ইয়াৰ পৰা নেক্সট ভিডিঅ' আহি থাকিব, আপোনালোকে মৰম চেনেল দি থাকিব, যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব নকৰা হয় নাযাব। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল, যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰক আৰু নতুনকৈ যদি আহিছে ছাবস্ক্ৰাইব কৰক। আৰু নতুন ভিডিঅ' এটাত আপোনালোক সকলোকে লগ কৰাৰ কাৰণে লাগিব।